ভাৰতৰ প্ৰতিৰক্ষাৰ ভেটি মজবুত কৰিবলৈ এইবাৰ ভাৰতৰ হাতলৈ আহি আছে ষ্ট্ৰাইকাৰ ভাৰতৰ শত্ৰু ৰাষ্ট্ৰ চীন আৰু পাকিস্তানক এইবাৰ ভেটিবৰ বাবে ষ্ট্ৰাইকাৰ আহি আছে ভাৰতৰ হাতলৈ ভাৰতৰ সুৰক্ষা ভাৰতৰ প্ৰতিৰক্ষাত এই ষ্ট্ৰাইকাৰে এতিয়াৰে পৰা গ্ৰহণ কৰিব বিশেষ ভূমিকা যি সময়ত ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধ যি সময়ত ইজৰাইল হামাছৰ যুদ্ধ আৰু তেনে সময়তেই ভাৰতেও আশংকা কৰিছে যে শত্ৰু ৰাষ্ট্ৰৰ পৰা যিকোনো মুহূৰ্তত আক্ৰমণ আহিব পাৰে আৰু তাৰে প্ৰতি লক্ষ্য ৰাখি ভাৰত এই মুহূৰ্তত কটকটীয়া নিৰাপত্তা বেষ্টনীৰ বাবে এই ষ্ট্ৰাইকাৰৰ ব্যৱস্থা গ্ৰহণ কৰিছে যি ষ্ট্ৰাইকাৰ এইবাৰ ভাৰতক যোগান ধৰিবলৈ ওলাইছে শক্তিধৰ ৰাষ্ট্ৰ আমেৰিকাই ৰাছিয়াৰ আক্ৰমণ প্ৰতিহত কৰিবলৈ চলিত বছৰৰ মাজভাগত ইউক্ৰেইনৰ সেনাবাহিনীক আমেৰিকাই এবিধ নতুন অস্ত্ৰ প্ৰদান কৰিছে আৰু এই অস্ত্ৰবিধৰ নাম হ'ল ষ্ট্ৰাইকাৰ ষ্ট্ৰাইকাৰ আচলতে এখন বাহন অস্ত্ৰ শস্ত্ৰেৰে সুসজ্জিত এখন বাহনৰ নাম হ'ল ষ্ট্ৰাইকাৰ আৰু এইখন বাহনকে এইবাৰ ভাৰতক প্ৰদান কৰিবলৈ অগ্ৰসৰ হৈছে আমেৰিকা চৰকাৰ আৰু সামৰিক ভাষাত এই বাহনখন ইনফেণ্ট্ৰি কম্বেট ভেহিকল হিচাপে জনা যায় এইখন বাহনে বোমা গোলা লেণ্ডমাইন আদি অনায়াসে অতিক্ৰম কৰি নিৰাপদে যুদ্ধত নিয়োজিত সেনাৰ কাষত উপস্থিত হ'ব পাৰে যুদ্ধত টেংক বাহিনীৰ সহযোগী হিচাপে এইখন ষ্ট্ৰাইকাৰ বাহনে শত্ৰুৰ বিৰুদ্ধে প্ৰত্যাক্ৰমণ চলাব পাৰে কেন্দ্ৰীয় প্ৰতিৰক্ষা সচিব গিৰিধৰ আৰ্মানে সদৰি কৰা মতে আমেৰিকাৰ পৰা ষ্ট্ৰাইকাৰ বাহনখন ক্ৰয় কৰাই নহয় দেশখনৰ সৈতে যৌথভাৱে বাহনখন নিৰ্মাণ কৰিবলৈও আগ্ৰহ প্ৰকাশ কৰিছে মাৰ্কিন প্ৰতিৰক্ষা মহলে আৰু শেহতীয়াকৈ ভাৰতৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ সৈতে আমেৰিকাৰ প্ৰতিৰক্ষা সচিব লয়েড অষ্টিনৰ সৈতে হোৱা বৈঠকত এই সন্দৰ্ভত আলোচনা কৰা হৈছে যে উমৈহতীয়াভাৱে দুয়োখন দেশে এই ষ্ট্ৰাইকাৰ বাহন কেনেদৰে নিৰ্মাণ কৰিব এই সন্দৰ্ভত কিছু আলোচনা কৰা হৈছে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু এই ষ্ট্ৰাইকাৰ বাহন লাভ কৰাৰ লগে লগে ভাৰতে শত্ৰু ৰাষ্ট্ৰ পাকিস্তান আৰু চীনৰ বিৰুদ্ধে শক্তিশালী প্ৰতিৰোধ ব্যৱস্থা গ্ৰহণ কৰিবলৈ সক্ষম হ'ব কিয়নো এইখন বাহনত 12.7 মিলিমিটাৰৰ ব্ৰাউনিং মেচিন গান MK-19 গ্ৰেনেড লাঞ্চাৰ 7.62 মিলিমিটাৰৰ M240 লঘু মেচিন গান আৰু M688 কামানো থাকিব 105 মিলিমিটাৰৰ M68 কামানৰ পৰা 5 কিলোমিটাৰ দূৰত্বলৈ শত্ৰুৰ ওপৰত প্ৰাণঘাতী আক্ৰমণ চলাব পৰা যাব ষ্ট্ৰাইকাৰ নামৰ এই অত্যাধুনিক বাহনখনেৰে অস্ত্ৰ শস্ত্ৰেৰে সুসজ্জিত ষ্ট্ৰাইকাৰ নামৰ এই বাহনখনেৰে শক্তিশালী কৰি তুলিব পাৰিব ভাৰতৰ প্ৰতিৰোধমূলক ব্যৱস্থা কাৰণ দেশৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে শেহতীয়াকৈ কিছু আশংকা প্ৰকাশ কৰিছিল যি সময়ত মধ্যপ্ৰাচ্যত উত্তেজনা চলি আছে হামাছ আৰু ইজৰাইলৰ যুদ্ধ কেন্দ্ৰ কৰি আৰু ঠিক তেনেদৰে পাকিস্তানৰ পৰা নতুবা চীনৰ পৰা অনুৰূপ আক্ৰমণৰ সন্মুখীন হ'ব পাৰে ভাৰত 7 অক্টোবৰত যেনেদৰে হামাছে অতৰ্কিতে ইজৰাইলত আক্ৰমণ চলাইছিল কেতিয়াও কল্পনাই কৰা নাছিল ইজৰাইলে যে এনেকুৱা এটা আক্ৰমণ হামাছে সংঘটিত কৰিব পাৰে ইজৰাইলত যি ইজৰাইল বিশ্বৰ ভিতৰতে এখন শক্তিশালী দেশ প্ৰতিৰক্ষাৰ দিশৰ পৰা চোৰাংচোৱাৰ দিশৰ পৰা অত্যন্ত শক্তিশালী এখন দেশ ইজৰাইল যি ইজৰাইলত হামাছে মুখ্যম আঘাত ধানিলে 7 অক্টোবৰত আৰু অনুৰূপ আক্ৰমণ ভাৰতত সংঘটিত কৰিব পাৰে বুলিও আশংকা প্ৰকাশ কৰিছিল ৰাজনাথ সিঙে আৰু যাৰ বাবে ইজৰাইল হামাছৰ যুদ্ধ চলি থকাৰ সময়তে সীমান্ত অঞ্চলসমূহত ভাৰতেও কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা পৰিলক্ষিত হৈছে আৰু তাৰ পিছতে এনেকুৱা এটা ব্যৱস্থা এই মুহূৰ্তত গ্ৰহণ কৰা হৈছে কাৰণ ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ সময়ছোৱাত ৰাছিয়াক প্ৰতিহত কৰিবৰ বাবে আমেৰিকাই ইউক্ৰেইনক যোগান ধৰিছিল এই অত্যাধুনিক অস্ত্ৰ শস্ত্ৰেৰে সুসজ্জিত বাহন ষ্ট্ৰাইকাৰ আৰু সেই একেই ষ্ট্ৰাইকাৰ এতিয়া ভাৰতৰ হাতত দিবলৈ ওলাইছে আমেৰিকাই কেৱল ভাৰতক দিয়াই নহয় বা ভাৰতে আমেৰিকাৰ পৰা ক্ৰয় কৰাই নহয় আমেৰিকাৰ সহযোগত ভাৰতে এই অত্যাধুনিক যুদ্ধ অস্ত্ৰ বা যুদ্ধাস্ত্ৰ প্ৰস্তুত কৰিবৰ বাবে নিৰ্মাণ কৰিবৰ বাবে এক গুৰুত্বপূৰ্ণ সিদ্ধান্তত উপনীত হৈছে আমেৰিকাৰ প্ৰতিৰক্ষা সচিব লয়েড অষ্টিনৰ সৈতে
ভাৰতৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ বৈঠকত গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে গতিকে এতিয়া শত্ৰুক ভেদিবলৈ সাজু হৈছে ভাৰত আৰু অচিৰেই ভাৰতীয় সেনাৰ শিবিৰত এতিয়া আগমন ঘটিব এক নতুন শক্তিৰ যি শক্তিৰ নাম হ'ল ষ্ট্ৰাইকাৰ যি ষ্ট্ৰাইকাৰেৰে এতিয়া পাকিস্তান চীনক ভেটিব ভাৰতে